বনত নহয় গোহালিত বনৰজা ওলাইছে। বনৰজাৰ আতংকত বিনিদ্ৰ ৰজনী কটাইছে ৰাইজে। এই দৃশ্যটি চাওক। এটি গোহালিত শুই আছে বনৰজা। যি বনৰজাক চাবলৈ আপুনি চিৰিয়াখানা অভয়াৰণ্য ঘূৰি ফুৰিছে, সেই বনৰজা শুই আছে গোহালিত। গোহালিৰ গৰু নিধন কৰি এনেদৰেই শুই আছে এটি প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। এই বাঘৰ আতংকতে এতিয়া টোপনি নাই গাঁওবাসীৰ। নিশাৰে পৰা বাঘটো থাকিল এই গোহালিটোতেই। এই গোহালিটোত আছিল 10-12 গৰু আৰু প্ৰায় 15 ছাগলী। এই ঘটনা ঢেকীয়াজুলিৰ বৰচলাৰ নিচলামাৰী গাঁৱত, যিখন গাঁৱৰ সমীপতে আছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ মাত্ৰ 50 মিটাৰ আঁতৰত গাঁৱত মুক্ত বিচৰণ কৰি ফুৰিছে বনৰজাই। আঞ্চলিক বন বিভাগ কাৰ্যালয়খন এটা আহিলে যে এটা ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বাঘ এটা ওলাই নিচলামাৰী গাঁৱত আপোনাৰ গৰু এটা মাৰিলে আৰু বাঘটো ইয়াতে আছে। লগে লগে আমি আমাৰ ওচৰৰ এই 3-4 কেম্প ইয়াত পঠাইলোঁ, লগতে ৰেঞ্জ হেডকোৱাৰ্টাৰৰ পৰা আমি মানুহ আহিলোঁ। আহি দেখা পাওঁ বাঘটো গৰু এটা মাৰিলে আৰু বাঘটো এতিয়াও ফিল নাও ইয়াতে আছে, গোহালিত সোমাইছে, গোহালি ভিতৰতে আছে। সেই গৰুটোৰ ব্লাডখিনি খালে বুলি আমাৰ অনুমান হৈছে, বাকী বাঘটো এতিয়াও তাতে শুই আছে। এতিয়া তাৰ কণ্ডিশ্যন কি আমি একো গম পোৱা নাই, আমি চাই আছোঁ, লৰচৰ কৰিহে তাতেই আছে। নিশা বাঘটো গোহালিত সোমোৱাৰ পিছৰে পৰা গাঁওবাসীৰ মাজত আতংক। বন বিভাগৰ লোক আহি পোৱা উপস্থিত হ'ল, তেওঁলোকেও ৰৈ আছে, নিজেই বনৰ মাজলৈ সোমাই যাওক বনৰজা। এতিয়ালৈ উলিওৱা খেদাবৰ আমি চেষ্টাও কৰা নাই। সি যদি নিজে যিহেতু পাৰ্কৰ পৰা মাত্ৰ আপোনাৰ 50 মিটাৰ মানে হ'ব, যি আৰামছে যদি সি নিজে নিজে গুচি যায় ভাল হয়, নতুন যাতে কোনো মানুহৰ যাতে ক্ষয় ক্ষতি নহয়, সেইটো কাৰণে আমি বাঘটোকো ডিষ্টাৰ্ব দিব খোজা নাই। আৰু এই ক্ষেত্ৰত গাঁৱৰ মানুহে আমাক সহায় কৰিব লাগিব বা আপোনালোকে আমাক সহায় কৰিব লাগিব, যাতে গাঁৱৰ মানুহক ভাল মেছেজ এটা যায়। মানে কাকো বৰ্তমানে একো ক্ষয় ক্ষতি কৰা নাই, জাষ্ট গৰু এটা মাৰিছে। তাৰ দীঘলীয়া প্ৰচেছ হয়, সেইটো আমাৰ হাইকোৰ্টৰ লগত কথা পাতি আছে, মই ছাৰৰ লগত কথা পাতি আছোঁ। এতিয়া কি হয় সেইটো আমাক আপোনালোকক গম পাব, সেইটো দীঘলীয়া প্ৰচেছ হয়। ঢেকীয়াজুলিৰ পৰা ভাস্কৰ জ্যোতি লহকৰ, NK TV।